Namaskar, Dintu Hirunamor Hoyte, Studio Boy Bhavahanto, Tharbahi Kobhizanat Dabise, CID Crime Branch, Paltan Bazar, Ganesh Guri, Bhargav Hotel Abhizan, Thank you Nozot Arambho Hoyse, Punor Abhizan, Paltan Bazar, Dukhan Bhargav Hotel Otu Abhizan Solua Hoyse, Homantan Habe, Thank you Nozot, Soturta Barbabe Abhizan Solua Hoyse, Yar Purbe, Tini Bargo Abhizan Solua Hoysil, Abhizan Arambhoni Hoysil, Thank you Nozot Pra, Tharbisot Pajekome, PK Dr. Malikatin Hotel Bhargobot, CID Crime Branch, Dharbahi Kobhizat Arambho Hoyse, Paltan Bazar Aru Ganesh Guri Bhargav Hotel Pisot, Ami Janaisu, Thank you Nozot Punor, Abhizan Arambho Hoyse, Paltan Bazar Dukhan Bharge Futol, Hotel Bhargob Aru Bhargob Pinot Abhizan Solua Hoyse, Tharbisote, Ganesh Guri Hotel Bhargobot Abhizan Solua Hoy, Tharbisot Punor, Thank you Nozot Abhizan Obhyahoto Ase. ভাস্কর জুতি হাজরিকা আছে আমাৰ কইতে পুনপতিয়া সম্প্ৰসাৰ ভাস্কৰ অভিযান অব্যাহত আছে হেহতিয়া খবৰ কি আছে Board logai, the board of Tio, Nizi, Dipon Dekai, Nizi Assolte, Hikari Hokolo, training the Sile, rehearsal Korsile, Arutat, Dugonkoi, Pokiko, Ohakotasitu, Hek Utok, Pokiko, Nakile, Jarabe, Dipon Dekai, Nizito, Hek Hikari Hokolo, Pokikon, Disile, our head of Tokopu, Itimote Sposto Purise, Hia Timote Azi. যে নলবাই পাঁচজন কই পরীক্ষাতি ইতিমধ্যে গ্রেফতার কৰাছিল সেই পরীক্ষাতি হৈ স্বীকার কৰিছে কেনেকে দীপন ডেকা এই সমক্ষ এই যে এসআই কেলেংকাৰী যে জাল কি জাল পেলাইছিল কেনেৰা থ্যাংক ইউ লজত তেওঁলোকে তেওঁলোকক 19 তারিখে তেওঁলোকক মতাই আনা হৈছিল 19 তারিখে তেওঁলোকে কেনেদৰে পৰীক্ষাত বহিছিল তা সকলো তেওঁলোকে ইতিমধ্যে বিপৰি কৈছে আৰু সেই তথ্য লাভ কৰাৰ পাছতে আজি কিছু কোৱা পূৰ্বে প্ৰথমে পল্টন বজাৰ অভিযান চলোৱা হল পল্টন বজাৰ হোটেল ভাৰগব ইনত তাৰপিছত গণেশ কি ভাৰগব হোটেলৰ অভিযান চলোৱা হল শেষত Thank you, Lozat Kisuka Pupu, Visansla, Timothy Doll, Rauna Hose, Tiluke Kundono, Hongbat Paitamak, Pukuliba Bisona, Batelka Tatima Bisona, Todonto Hatia Teluk Kundono, Mukula Prasate, Eo Visanke Doll to Rauna Hose. Kido Azidin to the group, Iva, Apunikoi, Easy Homoko Kerenkari, Razi, Battery, He Battery, He Covatory, Hearse, Easy Equipment Board, Jikonasote, Aroki, Mizuki Boro Zigaki, Hoko, Podip Kuma, Teo Nizi Asante. যি তেও আসলে ইয়া পড়া দায়িত্ব পাতে অব্যাহত লৈছে হেয়াৰক ডাঙৰ খবৰ তা সমান্তল বেখিতে মই কৈ থও মই পূৰ্ব যি পুনপতে সম্বোধন কৈছিল যে পিকে ডক্টৰ জি গৰাকী চালক সেই চালক গৰাকী গ্ৰেপ্তাৰ হৈছে সেই চালক গৰাকী সেই দিনা যিদিনাখন পিকে ডক্টৰ হেঙাবাস্ত বাখক গৃহত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছিল সেই সময়তে নিশাৰ ভাগতে পিকে ডক্টৰ পত্নীক এই যি চালক বা সেই চালক গৰাকী পলুৱাই নিছিল সমান্তলে পিকে ডক্টৰ বাখক গৃহৰ পৰা বহু গুৰুত্বপূৰ্ণ কথা লুকাৰখাৰ তথ্য লাভ কৰিছিল আৰু তাৰ পিছত যেহেতু সেই পাঁচ বস্তা টকাৰ সন্ধান লাভ কৰা হোৱা নাছিল তাৰ পিছতে পৰৱৰ্তী সময়ত পল্টন বজাৰ দুখনকৈ হোটেল ভাৰগব তাৰ পিছতে গণেশগুৰি হোটেল ভাৰগব আৰু থ্যাংক ইউ লজত পুনৰ অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে আমি জনাইছো গণেশগুৰি ভাৰগব হোটেলটো অভিযান চলোৱা হৈছে পল্টন বজাৰ পিছত গণেশগুৰি হোটেল ভাৰগবত অভিযান চলোৱা হয় অভিযানৰ দৃশ্য আমি দেখুৱাইছো যেহেতু পিকে দত্ত সমান্তলভাৱে এই সমগ্ৰ কেলেংকাৰী যিসকল লোক জড়িত হৈ আছে সকলোৰে সন্ধান লগতে এই যি লিখিত পৰীক্ষা আগতীয়াকৈ অনুষ্ঠিত হোৱাৰ তথ্য আৰক্ষীৰ হাতলৈ আহিছিল প্ৰমাণ তাৰ সন্দৰ্ভত অভিযান চলোৱা হৈছে আৰু কোন কোন পৰীক্ষাৰ্থী আচলতে অৱতীৰ্ণ হৈছিল বা কোনে এই অবৈধ কেলেংকাৰীত আচলতে তেওঁলোকে
বেআইনি ভাবে তেওলোকে সাকৰি লব বিচাৰিছিল সেই সকল পৰীক্ষাৰ্থীৰ সন্ধান অব্যাহত আছে আৰু আজি দিনটোত আমি জনাইছো কেহতিয়া কৈ পলটন বজাৰ দুখন কৈ হোটেল ভার্গব আৰু লগতে মহানগৰীৰ গণেশগুৰিৰ হোটেল ভার্গব আৰু থ্যাংক ইউ লজৰ পুনৰবাৰ অভিযান চলাইছে ক্রাইম ব্রাঞ্চে আৰু সকলোৰে মালিক হৈছে পলাতক প্ৰাক্তন ডিআইজি পি কে দত্ত এসআই গোপন নিযুক্তির বাবে 50,000 টাকার ভাড়া ঠিক করা হয়েছিল থ্যাংক ইউ লজর কক্ষ পরীক্ষা কক্ষ বন্দোবস্ত করার পর পরীক্ষার্থী প্রশিক্ষণ দিয়ালৈকে সকল কামর তদারক করেছিল পলাতক বিজেপি নেতা দিবন ডেকায় আরক্ষীর তদন্তত উদ্ঘাটন হয়েছে এনে বহু চাঞ্চল্যকর তথ্য রাজ্যের একটা লাকি কোচিং সেন্টার এনেকুৱা কোচিং সেন্টাৰ য'ত সোমালেই নিশ্চিত চাকৰি কোচিং সেন্টাৰ নে গোপন নিযুক্তিৰ দুৱাৰ পৰীক্ষাৰ্থী পৰীক্ষা কেন্দ্ৰ পৰীক্ষক সকলো ফিটিং ফিটিং প্ৰশ্নকাকত ফিটিং প্ৰশ্নকাকত ছপাওঁতা প্ৰশ্নকাকত ছপা হৈ ষ্ট'ৰ ৰুমলৈ যোৱাৰ পূৰ্বেই গৰমে গৰমে কাকত পৰিবগৈ ফিটিং কেণ্ডিডেটৰ হাতত ফিটিং কেণ্ডিডেটে নিজৰ মগজুৰে প্ৰশ্নৰ উত্তৰ কৰিব নালাগে ফিটিং হৈ থকা ৰুমত ফিটিং প্ৰশিক্ষকে প্ৰশ্নৰ উত্তৰ বৰ্ডত লিখি দিব তাকে চাই চাই বহীত লিখি যাব ফিটিং কেণ্ডিডেটে অৱশ্যে এইসকল ফিটিং কেণ্ডিডেট পুনৰ বহিব লাগিব আন এক পৰীক্ষা এইটো সঁচা পৰীক্ষা য'ত লোকক দেখুৱাবলৈ ফিটিং নোহোৱা কেণ্ডিডেটৰ সৈতে এইবাৰ মূৰ খটুৱাই উত্তৰ লিখিব লাগিব পিছত বহি মূল্যায়ন কৰাৰ পূৰ্বে গোপনে ৰিপ্লেচ হ'ব আগতীয়াকৈ ফিটিং প্ৰশিক্ষকে লিখাই দিয়া ফিটিং উত্তৰ বহি সকলো বস্তু সুৰুঙা নৰখাকৈ ফিটিং কৰি ৰখা হৈছিল পিছে তাতে লাগিল কেনা ফাদিল ফুল এছ আই নিযুক্তি কেলেংকাৰী প্ৰশ্নকাকত প্ৰিণ্টিঙৰ দায়িত্বত থকা নিযুক্তি কেলেংকাৰীৰ অন্যতম মাষ্টাৰ মাইণ্ড বিজেপি নেতা দিবন ডেকাই ফিটিং কৰিছিল পৰীক্ষাৰ স্থান আৰক্ষীৰ জালত পৰা থেংক ইউ লজৰ চাৰি স্বত্বাধিকাৰীৰ অন্যতম প্ৰাঞ্জল শৰ্মাৰ সৈতে 15 ছেপ্টেম্বৰত দিবন ডেকাই পাতিছিল কথা 50,000 টকাৰ বন্দোবস্ত ঠিক কৰিছিল গোপন পৰীক্ষাৰ কক্ষ পৰীক্ষাৰ বাবে দিবনে ফোন কৰি মাতিছিল দুই প্ৰশিক্ষকক এই দুই প্ৰশিক্ষকৰ নাম লৈছিল এপিদা আৰু শৰ্মাদা কোনে এপিদা কোনে এই শৰ্মাদা তদন্তত ওলাব সেই তথ্য পিছে মতা প্ৰশিক্ষক নাহিল গতিকে প্ৰশিক্ষকৰ দায়িত্ব ল'লে খুদ দিবন ডেকাই সমস্যাৰটো কথাই নাই ছপাশালৰ পৰা অহা গৰমা গৰম কাকতেই তেওঁৰ হাতত উত্তৰ দিয়াত কিহৰ সমস্যা প্ৰশিক্ষকক সহযোগ কৰি হোৱাইট বোৰ্ডত উত্তৰ লিখিছিল থেংক ইউ লজৰ আন এজন স্বত্বাধিকাৰী প্ৰণৱ ডেকাই যিটো পৰীক্ষাৰ বহি পোৱা গৈছিল বা য'ত অভিযান চলিছিল ক্ৰাইম ব্ৰাঞ্চৰ থেংক ইউ লজত সেই থেংক ইউ লজৰ যিটো কোঠাত পৰীক্ষা অনুষ্ঠিত হৈছিল সেই কোঠাটোৰ বাবদ হোটেলৰ স্বত্বাধিকাৰীক 50,000 টকা দিবন ডেকাই দিছিল দিবন ডেকা এই মুহূৰ্তলৈকে পলাতক অৱস্থাত আছে তেওঁ নিজেই আহি প্ৰশিক্ষকক তেওঁক যোগাযোগ কৰিছিল যেতিয়া প্ৰশিক্ষক অহা নাছিল যিসকল তাত যুৱক যুৱতী আহিছিল তেওঁলোকক প্ৰশিক্ষণৰ দায়িত্বও দিবন ডেকাই লৈছিল আৰু দিবন ডেকা সহযোগ কৰিছিল প্ৰণৱ বৰাই আনকি তাত যিখন এখন আমি অভিযান চলোৱাৰ দিনাখন এখন হোৱাইট বোৰ্ড এখন দেখা পাইছিলোঁ তাত কিছুমান উত্তৰ তাত লিখা থকা তাত আছিল সেই আটাইখিনি লিখিছিলে প্ৰণৱ বৰাই ইফালে নলবাৰীত গ্ৰেপ্তাৰ হৈছে থেংক ইউ লজৰ এই গোপন পৰীক্ষাত থকা 5 পৰীক্ষাৰ্থী মোকালমোৱাৰ হৰকদালি মাটিবাহাৰ মৃদুল বৰ্মন আৰু পাৰ্থপ্ৰতিম পাঠক বাইহাটাৰ যুৱতী বৰুৱা পৰীক্ষাৰ্থীসকলক গুৱাহাটীৰ থেংক ইউ লজত কোচিং দিয়া হ'ব বুলি মতাই নিয়া হৈছিল প্ৰত্যেকেই আগধন হিচাপে 1.5 লাখ টকা দিছিল বুলি স্বীকাৰ কৰিছে নিউজ 18ৰ আগত কোচিংটো গণেশগুৰিত হৈছে কি কোনটো বিল্ডিংটোৰ নাম নাজানো মই লজ এটাত হৈছে 19 তাৰিখৰ ৰাতিপুৱা গৈছিলোঁ আমি প্ৰজেক্টৰ বৰ্ডত লিখি লিখি দিছে কোচিং ল'ব তাৰমানে আমাক জনাইছিলে এই নিতুল হেৰি যে আছে জনাইছিলে জনাৰ পাছত আমি গণেশগুৰিলৈকে গ'লোঁ কোচিং বুলি কোৱা নাছিল তেতিয়ালৈকে কুলদীপৰ ভাষ্যৰ ভিত্তিতে 5গৰাকীকৈ পৰীক্ষাৰ্থীক আটক কৰিছে নলবাৰী আৰক্ষী অৱশেষত নলবাৰী আৰক্ষীৰ ওচৰত স্বীকাৰ কৰিছে 5 পৰীক্ষাৰ্থী গোপন পৰীক্ষাত অৱতীৰ্ণ হৈছিল গুৱাহাটীৰ থেংক ইউ লজত এই 5 পৰীক্ষাৰ্থী আনকি 1.5 লাখ টকা আগধন দিয়াৰ কথাও সদৰি কৰিছে পৰীক্ষাৰ্থীসকলে লক্ষণীয়ভাৱে এই প্ৰাৰ্থীসকল সংযুক্ত হৈছিল বিনামূলীয়া কোচিং চেণ্টাৰৰ নামত চাকৰিৰ বেহাৰ বিজ্ঞাপন চলোৱা নৱনিৰ্মাণ ভাৰতৰ বিষয়ববীয়া কুলদীপ ৰাজবংশীৰ চক্ৰত কিন্তু কুলদীপ ৰাজবংশীৰে চৰ্চাত আহিছে আন বিজেপি নেতাৰ নাম পাঠশালাত বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰে বিমল বৰাৰ নাম উল্লেখ কৰি দাবী তুলিছে এই কেলেংকাৰীত বিমল বৰা জড়িত নহয় বুলি
বিমল বৰাটো এনেকৈ কোনোবা জড়িত নাই, কোনোবা মানুহে যদি কোনোবাৰ যদি সাহায্য কৰাৰ কাৰণে এনেইতো তাকে কোনো মানে যদি এটা কোচিং কৰিব, কোচিং কৰা মানে প্ৰশ্ন লিক নাই, কোচিং দিব পাৰে। হ্যাঁ, এজন বিধায়কে সিহঁতৰ সমষ্টিৰ ল'ৰাবিলাকে ভাল ৰিজাল্ট কৰাৰ কাৰণে কোচিং দিব পাৰে। কোচিং দিয়াৰ কাৰণে যে সি জড়িত হ'ব পাৰে এনেকৈ কথা নাই, কোচিং দিলেই যে জড়িত হৈ যাব, বিমল বৰা কোনো জড়িত নাই। কিন্তু বিজেপি নেতা কেলেংকাৰীত জড়িত থাকিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ক'লে, যদি কেলেংকাৰীত বিজেপি নেতাৰ নাম সাঙুৰ খায় তেন্তে প্ৰথমেই তেওঁক তদন্তৰ আওতালৈ অনা হওক। ইতিমধ্যে সভাপতি হিচাপে আমি আগতে কৈছোঁ, মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে আমি আদৰণি জনাইছোঁ। আমি প্ৰদীপ কুমাৰকো আমি ধন্যবাদ জনাইছোঁ এইকাৰণে যে তেওঁ যে প্ৰাক মুহূৰ্তত এই পৰীক্ষাটো বাতিল কৰি দিলে, কাৰণ তেওঁ যদি পৰীক্ষাটো যদি পাতি দিলেহেঁতেন আজি আৰু কিমান ডাঙৰ এটা সমস্যা এটা হ'লহেঁতেন। গতিকে প্ৰদীপ কুমাৰে যি সেই সময়ত তৎকালীনভাৱে যিটো ব্যৱস্থা ল'লে পৰীক্ষাটো বাতিল কৰি পেলাই আচলতে আমাৰ বহুতকে বচালে। গতিকে এতিয়া পুনৰ নিকাভাৱে যদি পৰীক্ষাটো অতি শীঘ্ৰে পাতিব পৰা যায় তাৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাওঁ। সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত শেহতীয়া খবৰ জনাই যাম, তাৰ পূৰ্বে দিনটোৰ শিৰোনামত সময় খন্তেক বিৰতিৰ। উদ্দেশ্য বিৰতিৰ পাছত আপুনি চাই আছে দিনটোৰ শিৰোনাম। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চিকিৎসাৰ বাবে গুৱাহাটীলৈ আহিল এইমছৰ চিকিৎসক। জি এম চি এইচত প্ৰায় দুঘণ্টা ধৰি তৰুণ গগৈ স্বাস্থ্যৰ পৰ্যবেক্ষণ কৰিলে ডাক্তৰ আনন্দ মোহনে। লগতে জি এম চি এইচৰ চিকিৎসা পদ্ধতি পাহাৰ ৰখাৰ পৰামৰ্শ দিলে এইমছৰ চিকিৎসকগৰাকীয়ে। জি এম চি এইচত উপস্থিত এইমছৰ চিকিৎসক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক প্ৰায় দুঘণ্টা সময় ধৰি স্বাস্থ্যৰ পৰ্যবেক্ষণ কৰিলে ডাক্তৰ অনন্ত মোহনে। পৰ্যবেক্ষণৰ অন্তত জি এম চি এইচৰ চিকিৎসা পদ্ধতি বাহাল ৰখাৰ পৰামৰ্শ দিলে ডাক্তৰ অনন্ত মোহনে। এইমছৰ যিজন প্ৰফেচৰ মোহন আহিলে, তেখেতৰ লগত আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ এক্স চিফ মিনিষ্টাৰে যথেষ্ট ধুনীয়াকৈ কথা পাতিলে, তেওঁলোকৰ এক্সচেঞ্জ হ'ল আৰু তেওঁ আমাৰ প্ৰফেচৰ মোহনে আমাৰ যি চিকিৎসা পদ্ধতি যোৱা 25 তাৰিখৰ পৰা যিখিনি চিকিৎসা পদ্ধতি আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকসকলে দি আছিলে গোটেইখিনি চালি জাৰি চালে, সেইখিনি গোটেইখিনি ঠিকে আছে বুলি ক'লে। আনকি ঔষধ সলনি কৰাৰো প্ৰয়োজন নাই প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ। দৈনিক খোজকঢ়াৰ চেষ্টা, শাৰীৰিক ব্যায়াম আৰু সঠিক খাদ্য গ্ৰহণৰ পৰামৰ্শ দিলে চিকিৎসকগৰাকীয়ে। এই কথা জনালে জি এম চি এইচৰ অধ্যক্ষ ঐশ্যুত বৈশ্যই। শাৰীৰিক অৱস্থা আৰু এজৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ ৰিহেবিলাইজেশ্যনটো লাগিব, তেওঁ নিউট্ৰিশ্যনেল ৰিহেবিলাইজেশ্যন লাগিব, তেওঁ খোৱা বোৱাত যতন ল'ব লাগিব, ঠিক তাৰ লগতে তেওঁ ৰেস্পিৰেটৰী ৰিহেবিলাইজেশ্যনটো তেওঁ ৰেষ্টৰ কৰিব লাগিব আৰু তেওঁ খোজ কঢ়াটো অলপ নিজে উঠি পেলাই বহাটো এনেকুৱা কিছুমান ব্যৱস্থা তেওঁক এডভাইচ কৰিছে। ৰিগাৰ্ডিং মেডিচিন বা আমাৰ চিকিৎসাৰ ক্ষেত্ৰত সকলো ঠিকেই আছে বুলি কৈছে আৰু আমি এটাই আশা কৰোঁ যে তেখেত সোনকালে তেওঁৰ যিটো আগৰ যিটো স্বাস্থ্য তেওঁ নিজে চলা ফুৰা কৰিব পৰা অৱস্থালৈ ঘূৰি আহক। শীঘ্ৰেই আই চি ইউৰ পৰা উলিওৱাৰ সম্ভাৱনা নাই গগৈক। বৰ্তমান 2-3 লিটাৰ অক্সিজেন দৈনিক গ্ৰহণ কৰি আছে তৰুণ গগৈয়ে। গুৱাহাটীৰ পৰা হীৰক জ্যোতি মালাকাৰ, News 18, অসম নৰ্থ ইষ্ট। কংগ্ৰেছ আৰু AIDFৰ মাজত মিত্ৰতা নহয়। নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছক ঠগিব AIDFৰ মুৰব্বী বদৰুদ্দিন আজমলে। অসম বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰে কৰা এই তাৎপৰ্যপূৰ্ণ মন্তব্যৰ পিছতে উভতি ধৰিলে বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে। নিৰ্বাচনত কংগ্ৰেছ AIDFৰ মিত্ৰতা নহয়। আজমলে ঠগিব কংগ্ৰেছক। সমাগত অসম বিধানসভাৰ নিৰ্বাচন। বিধানসভাৰ নিৰ্বাচনৰ পূৰ্বে তীব্ৰতৰ হৈছে শাসক বিৰোধীৰ বাকযুদ্ধ। এগৰাকী অসম বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰ, সোণাই সমষ্টিক প্ৰতিনিধিত্ব কৰা বিজেপিৰ একমাত্ৰ সংখ্যালঘু বিধায়ক আমিনুল হক লস্কৰে News 18ৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত ক'লে, কংগ্ৰেছ আৰু AIDF এলায়েন্স হ'ব নেকি? আমাৰ মনে হয় এলায়েন্স নহ'ব, কিয়নো বদৰুদ্দিন চাবে লাষ্টত কংগ্ৰেছৰ ঠগিব। কংগ্ৰেছৰ ঠগিব, বদৰুদ্দিন চাবে ঠগাৰ অভ্যাসটো আছে আৰু লাষ্টত এলায়েন্স নহ'বও পাৰে। এলায়েন্স হ'লে আমাৰ একো লছ নহ'ব, এলায়েন্স হ'লে কংগ্ৰেছৰে লছ হ'ব। কংগ্ৰেছ অসমত শূন্য হ'ব বুলিও বিৰোধী দলটোক কটাক্ষ আমিনুল হক লস্কৰৰ। কংগ্ৰেছ নিশ্চিহ্ন হৈ যাব। আমাৰ 3 বাৰৰ
মুখ্যমন্ত্রী মাননীয় তরুণ গগৈ হয়তো মানে তিতাবর আহিব হারিব পারে। আমার বিরোধী দলপতি মাননীয় দেওব্রত শইকীয়াও হারিব পারে। আপার আসাম কংগ্রেস শূন্য হয়ে যাব। অসম বিধানসভার উপাধ্যক্ষগৰাকীক উভতি ধরেছে এআইডিএফৰ বিধায়ক মামুন ইমদাদুল হক চৌধুরী। মামুন ইমদাদুল হক চৌধুরীর মন্তব্য রাজনৈতিক সমালোচনার উপাধ্যক্ষর পদমর্যাদা হেরুয়াইছে আমিনুল হক লস্করে। লগতে বিধায়ক মামুন ইমদাদুল হক চৌধুরীর দাবি রাজ্যত 2021 সনত মহাজোটর সরকার হব আর প্রথমেই সোনাই সমষ্টি হেরুয়াব আমিনুল হক লস্করে। সোনাই সমষ্টিটো রিটার্ন করব না সেটা সন্দেহ আছে। মানে আমি যদি কংগ্রেস আর ইউডিএফ মিলি যাও সোনাই সমষ্টি থাকবে নাকি তেখেতর হলে যদি সুদি চাব। মানে পার্সোনেলি একো কথা নক, সিনিয়র মানুষ জিকিব নয় আমি এলায়েন্সলে। বিধানসভা নির্বাচনের দিন চমু চাপি অহার সময়তে শাসক বিরোধী নেতার এনে বাকযুদ্ধয় বিশেষ আমোদ দিয়ে রাজনৈতিকভাবে সচেতন মহলক। ক্যামেরা পার্সন মনোজ দুয়ারার সঙ্গে বিপুল বর্মন, নিউজ 18 অসম নর্থ ইস্ট। বিরতির পাছত পি কে দত্তর গাড়ি চালক আনোয়ার আলী গ্রেপ্তার করা হয়েছে। আমার হাতত আহি পড়েছে আনোয়ার আলী আলোকচিত্র। পাত্রপুরের পর গ্রেপ্তার করা হয়েছে পি কে দত্তর গাড়ি চালক আনোয়ার আলীক। দলগা আরক্ষে গ্রেপ্তার করেছে আনোয়ার আলীক। সম্প্রতি সিআইডির জিম্মাত আছে আনোয়ার আলী। থার্ড এপিটিএফর গাড়ি চালক আছিল আনোয়ার আলী। আনোয়ার পর জব্দ করা হয়েছে এখন নেক্সা বাহন আর জব্দ করা এইখান গাড়িরে পলায়ন করেছিল পি কে দত্তর পত্নীয়ে। সিআইডিয়ে পি কে দত্তর ঘর অভিযান চলার নিশা পলায়ন করেছিল পি কে দত্তর পত্নীয়ে। আরেন্দ্রে নিতো জালত পড়েছে এস আই নিযুক্তি কাণ্ডর নতুন নতুন কালপ্রিট। ক্রাইম ব্রাঞ্চর জালত এতিয়ালে 9 জন। এ পর্যন্ত সিআইডিয়ে গ্রেপ্তার করেছে 6 জনক। নলবের আরক্ষীর হাতত গ্রেপ্তার চাকরি প্রার্থী সহ 6 জন। প্রাক্তন জিআইজি পি কে দত্ত, বিজেপি নেতা দীবন ডেকা সহ পলাতক অবস্থাত আছে এতিয়াও আন 4 অভিযুক্ত। এগৰাকী গাড়ি চালক যার একাউন্টত থাকে 1 কোটির অধিক টাকা। আপুনি মই ভাবিব একটা কথা, হয়তো আপনার মোর একাউন্টতো ইমান বৃহৎ পরিমাণের টাকা না থাকে, কিন্তু এগৰাকী গাড়ি চালকের একাউন্টত আছে। নাভাবিব যে সৎপথে উপার্জন করেছে, কারণ এগৰাকী গাড়ি চালক রিঙ্কু কলিতা যি বর্তমান পলাতক অবস্থা, হয়েছে কুমুদ গোস্বামী যিগৰাকী এস আই কেলেঙ্কারির সঙ্গে জড়িত হয়ে পড়া কুমুদ গোস্বামী গাড়ি চালক রিঙ্কু কলিতা পলাতক অবস্থা। আর একাউন্টত 1 কোটির অধিক টাকা থাকার তথ্য আরক্ষীর হাতত। আর বহু শেহতীয়া খবর জানা বিচারিছো, কেবল এগৰাকী রিঙ্কু কলিতা নহয়, সমান্তরভাবে এই মুহূর্তলেক পলাতক অবস্থাত আছে বিজেপির যুব নেতা দীবন ডেকা, প্রাক্তন ডিআইজি পি কে দত্ত এতিয়ালেক পলাতক অবস্থাত আছে, আর ক্রাইম ব্রাঞ্চর জালত এতিয়ালেক পড়েছে সঞ্জীব শর্মা, কুশল দাস, প্রাঞ্জল শর্মা, অলকেশ বৈশ্য, বিমল থাপা, প্রণব বরা, অশোক দাস। ক্রাইম ব্রাঞ্চর জালত পড়েছে, জেরা অব্যাহত আছে। লগতে আছে ধ্রুবজ্যোতি দাস, কুলদীপ রাজবংশী। আর সিআইডির জালত পড়েছে এতিয়ালেক হিরকজ্যোতি বড়া, জয়দীপ বড়া, রাহুল দাস, রূপম ডেকা, আনোয়ার হুসেন, পি কে দত্তর পত্নীর গাড়ি চালক জনৈক তিওয়ারী, হয়েছে চাকরি প্রার্থী। নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে কুলদীপ ৰাজবংশী, সঞ্জীৱ বৰ্মন। মুঠৰ ওপৰত যিসকল লোকে কেলেংকাৰীৰ সৈতে জড়িত আৰু যিসকলে বেআইনীভাৱে তেওঁলোকে পৰীক্ষা দি আচলতে তেওঁলোকে এছ আই চাকৰি ল'ব বিচাৰিছিল, সকলো অভিযান বৰ্তমান চলি আছে, তদন্ত অব্যাহত আছে। সমগ্ৰ কেলেংকাৰীৰ বহু নতুন নতুন তথ্য উদ্ঘাটন হ'বলৈ এতিয়াও বাকী, জনাই যাম আমি প্ৰতিটো তথ্য। এতিয়া পলাতক বিজেপি নেতা তথা এস আই কেলেঙ্কাৰীৰ অন্যতম অভিযুক্ত দীবন ডেকা। আরক্ষী আটক করে সোধা পোছা করার পিছতো গ্রেপ্তার করা নাছিল দীবন ডেকাক। প্রশ্ন উঠিছে, পলাবলে সুযোগ দিয়া হল নেকি দীবন ডেকাক? প্রসঙ্গ সর্ববৃহৎ কেলেঙ্কারী হয় এস আই কেলেঙ্কারী, প্রসঙ্গ দীবন ডেকা। দীবন ডেকা দীবন ডেকার ফেসবুক পোস্টর পরে আরম্ভ করেছো। দীবন ডেকায় একটা ফেসবুক পোস্ট দিছে, আপনাদের নিশ্চয় জানে বা আপনাদের নিশ্চয় মনত আছে, কারণ বহু বেশি দিনের কথা সেয়া নহয়। ফেসবুক পোস্টটি হয়েছে, মই বিজেপি 24 বছরে করেছো, দল আর সরকার কেতিয়াও মই বিপদত পড়বলে নিদো। পুনৰ কৈছো, দল আর সরকারক মই কেতিয়াও বিপদত পড়বলে নিদো, সেয়া হয়েছে দীবন ডেকার ফেসবুক পোস্ট।
দীপন ডেকাই উল্লেখ কৰিছে যোৱা 20/9/2020 তাৰিখে হৈ যোৱা অসম আৰক্ষীৰ এছ আই পৰীক্ষা পতা কোম্পানীটোৰ সৈতে মই জড়িত আছিলোঁ, অৰ্থাৎ দীপন ডেকা জড়িত আছিল। দীপন ডেকাই এই কথা খুব সুন্দৰভাৱে জনাইছে। মই ঠিক 11:28 হোৱাটছআপ যোগে প্ৰশ্ন কাকতখন পাইছিলোঁ আৰু লগে লগে মই প্ৰদীপ কুমাৰ ছাৰক গৌতমেছৰ জৰিয়তে অৱগত কৰিছিলোঁ। লক্ষ্য কৰিব, প্ৰদীপ কুমাৰ ছাৰক অৱগত কৰিছিল যিহেতু প্ৰদীপ কুমাৰ ছাৰ আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ সপোন আছিল যে অসম আৰক্ষী নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে হওক। এইখিনিলৈকে কিন্তু দীপন ডেকাই খুব সুন্দৰভাৱে তেওঁ বৰ্ণনা কৰিছে যে তেওঁ সাধাৰণতে তেওঁ দোষী নহয়, ঠিক তেনেধৰণৰ এটা কথা তেওঁ বুজাবলৈ চেষ্টা কৰিছে পাকে প্ৰকাৰে। শেষৰ ভাগলৈ তেওঁ লিখিছে যে তেওঁ মোৰ দৰে সৰু মানুহক যেতিয়াই তেতিয়াই মাৰি পেলাব পাৰে। লক্ষণীয় কথা যে তেওঁ এগৰাকী বিষয়াৰ কথা কৈছে আৰু যি এতিয়া ইতিমধ্যে স্পষ্ট হৈছে কাৰ কথা কৈছে, যাৰ বাবে নিজৰ প্ৰাণৰ শংকাত অসম এৰি অন্য এখন ৰাজ্যত থিতাপি ল'বলগীয়া হৈছে। আৰু এটা কথা উল্লেখ কৰিছে যে কিছু অপপ্ৰচাৰ চলিছে তেওঁৰ কিবা চপাশাল থকা বুলি, যদি তেনেকুৱা কিবা প্ৰমাণ দিব পাৰে অসম চৰকাৰক মুখ ফাঁচি দিবলৈ আহ্বান জনালোঁ। দীপন কুমাৰ ডেকাই যিখিনি কথা উল্লেখ কৰিছে, আপুনি আৰু মই হয়তো প্ৰথমাৱস্থাত কিছু পৰিমাণে হ'লেও ভাবিম যে হয়তো দীপন ডেকা সঁচাকৈ তেওঁ দোষী নহ'বও পাৰে বা তেওঁক হয়তো কোনোবাই ভাবুকি দিছে, তেওঁ হয়তো ভয় খাইছে, ভয় খাই তেওঁ পলায়ন কৰিছে। কিন্তু এতিয়া যিবোৰ কথা স্পষ্ট ৰূপত পোহৰলৈ আহিছে এইখিনিতে আমি আপোনালোকক জনাই থওঁ যে দীপন ডেকা কেনেকৈ জড়িত। কুলদীপ ৰাজমুখী, কুলদীপ ৰাজমুখী হৈছে দীপন ডেকাৰ একেবাৰে ঘনিষ্ঠ তথা নলবাৰীৰে বাসিন্দা। এই কুলদীপ ৰাজমুখীয়ে ফেচবুকত পোষ্ট দিছিল যে বিনামূলীয়া প্ৰশিক্ষণ দিব, নিবনুৱাসকলক তেওঁলোকে সহায় কৰিব। আৰু নিবনুৱাসকলক তেওঁলোকে কেনেকৈ সহায় কৰিলে সেয়া আপোনালোকে নিশ্চয় দেখিছে। গতিকে তাৰোপৰি বিনামূলীয়া প্ৰশিক্ষণৰ কথাটো কিন্তু বাৰম্বাৰ উল্লেখ কৰা আছে। এতিয়া আহিছোঁ দীপন ডেকাৰ আন এটা কথালৈ। আজিৰ দিনটোৰ আন এটা ব্ৰেকিং নিউজ হৈছে যে দীপন ডেকাই থেংক ইউ লজত, যিহেতু আগদিনাখন অৰ্থাৎ 19 তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈছিল এক ৰিহাৰ্চেল হৈছিল। এটা নতুন কথা পোহৰলৈ আহিছে যে যিটো পৰীক্ষাৰ বহি পোৱা গৈছিল বা য'ত অভিযান চলিছিল ক্ৰাইম ব্ৰাঞ্চৰ থেংক ইউ লজত, সেই থেংক ইউ লজৰ যিটো কোঠাত পৰীক্ষা অনুষ্ঠিত হৈছিল সেই কোঠাটোৰ বাবদ হোটেলৰ স্বত্বাধিকাৰীক 50,000 টকা দীপন ডেকাই দিছিল। লজৰ এটা কোঠাত পৰীক্ষা পাতিবৰ বাবে দীপন ডেকাই, মন কৰিব সেই দীপন ডেকা যিগৰাকী দীপন ডেকাই ফেচবুক পষ্টত অতি আৱেগিকভাৱে জনাইছিল যে মই দলৰ বাবে দলৰ ক্ষতি কৰা কাম মই একো নকৰোঁ, বা তেওঁ জনাইছিল যে মই প্ৰাণৰ ভয়ত মই পলাই ফুৰিছোঁ, গতিকে এনেকুৱা যিবোৰ কথা কৈছিল সেই দীপন ডেকাই 50,000 টকা কিন্তু থেংক ইউ লজত এটা কোঠাৰ বাবে দিছিল, কেৱল মাথো পৰীক্ষা পাতিবৰ বাবে। গতিকে দীপন ডেকাৰ এইখন নাটক। আৰু বৰ্তমান আমি কৈছোঁৱে যে দীপন ডেকাক আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যে আৰক্ষীয়ে সোধা পোছা কৰিছিল, একো আপত্তিজনক তথ্য নাপালে, গতিকে দীপন ডেকাক তেওঁলোকে আৰু বিশেষ এটা সোধা পোছা নকৰিলে, গতিকে দীপন ডেকাক তেওঁলোকে আটক নকৰিলে। কিন্তু দীপন ডেকা পলাতক অৱস্থাত আছে। দীপন ডেকাই যে আত্মগোপন কৰিছে, দীপন ডেকাই নিজে ফেচবুক পষ্টযোগে তেওঁ জনাইছে যে তেওঁ আত্মগোপন কৰিছে, তেওঁ ভয় খাইছে। কিন্তু এটা প্ৰশ্ন উঠিছে, আৰক্ষীৰ ভূমিকা কি হ'ব? দীপন ডেকাৰ অতি ঘনিষ্ঠ অন্য এটা এপাৰ্টমেণ্টতো আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাইছে, তাত কিছু আপত্তিজনক তথ্য পাতি পোৱা হৈছে, আৰক্ষীৰ হাতত যথেষ্ট প্ৰমাণ আছে, গতিকে দীপন ডেকা এতিয়া ক'ত আছে? এতিয়াও কিন্তু দীপন ডেকাৰ সন্ধান কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে পোৱা নাই বা ক্ৰাইম ব্ৰাঞ্চ বা CID পোৱা নাই। কিন্তু কালি দীপন ডেকাৰ পত্নীক জেৰা ইতিমধ্যে CID চলাইছে আৰু পত্নীৰ জেৰা কালতো তেওঁ সোধা হৈছিল যে দীপন ডেকাৰ প্ৰসংগ, দীপন ডেকা ক'ত আত্মগোপন কৰি থাকিব পাৰে, এনেধৰণৰ বিভিন্ন প্ৰশ্ন অৱতাৰণা কৰা হৈছে। বিজেপিৰ তৰফৰ পৰা কোৱা হৈছে যে দীপন ডেকা খুব বিশেষ এটা গুৰুত্বপূৰ্ণ পদত নাই, গতিকে দীপন ডেকাৰ বিৰুদ্ধে যেনেধৰণে অভিযান চলাব লাগে অভিযান চলাব পাৰে বুলি বিজেপিৰ তৰফৰ পৰা কোৱা হৈছে। গতিকে এতিয়া লক্ষণীয় হ'ব যে দীপন ডেকাক কেনেধৰণে আটক কৰা হ'ব, বা দীপন ডেকাক আটক কৰা হ'ব নে নহয়, বা দীপন ডেকাক পলুৱাই পঠোৱা হ'ল নেকি, এনেধৰণৰ বিভিন্ন প্ৰশ্ন এতিয়া উত্থাপন হৈছে। সময়লৈ অপেক্ষা কৰিব লাগিব। পূৰ্বৰ APSC কেলেংকাৰীৰ ফৰ্মুলাতে হৈছিল SI চাকৰিৰ কেলেংকাৰী। নিৰ্ধাৰিত দিনৰ পূৰ্বে গোপনে পৰীক্ষা পাতি উৎকোচ দিয়া প্ৰাৰ্থীক চাকৰি দিয়াৰ যুঁজা কৰিছিলে বৃহৎ নেক্সাছে। আৰু ইফালে SI কেলেংকাৰীক APSC কেলেংকাৰীতকৈও ব্যাগুম আখ্যা দিছে বহুজনে।
শেহতীয়াকৈ এছ আই কেলেংকাৰী নতুন নতুন এংগল সন্মুখলৈ আহিবলৈ ধৰিছে। বহুতে ক'ব খুজিছে যে এ পি এছ চি কেলেংকাৰীতকৈও এই এছ আই কুৱেশ্যন পেপাৰৰ কেলেংকাৰী সবাতোকৈ ভয়ংকৰ। অখিল গগৈকে ধৰি বিভিন্নজনৰ ভাষ্যত আমি সেইখিনি কথা শুনিব পাইছোঁ। কিন্তু আমি আপোনালোকক ক'ব বিচাৰোঁ যে এ পি এছ চি কেলেংকাৰী যেনেধৰণে সংঘটিত হৈছিল ঠিক সমান্তৰালভাৱে প্ৰায় একেধৰণেই এই এছ আই কেলেংকাৰীও সংঘটিত হ'ল। এ পি এছ চি কেলেংকাৰীৰ সময়ত দেখা গৈছিল যে আগতীয়াকৈ যিসকলৰ পৰা টকা লোৱা হয় তেওঁলোকৰ উত্তৰ বহীসমূহ তেওঁলোকক দিয়া হয়। সেই উত্তৰ বহীত তেওঁলোকে প্ৰশ্নসমূহ পূৰণ কৰে, উত্তৰসমূহ লিখে আৰু সেই সঠিক উত্তৰ লিখা বহীখন তেওঁলোকে পৰীক্ষা হলত নি কিবাকৈ গোপনভাৱে নি পৰীক্ষা হলত জমা দিয়ে। ঠিক একেধৰণে এছ আই কেলেংকাৰীটো একেই কাণ্ডই সংঘটিত হ'ল। এইখন এখন আমি অভিযান চলোৱাৰ দিনাখন এখন হোৱাইট বোৰ্ড এখন দেখা পাইছিলোঁ, তাত কিছুমান উত্তৰ তাত লিখা থকা তাত আছিল। ঠিক একেধৰণৰ পদ্ধতি অৱলম্বন কৰা হ'ল এছ আই কেলেংকাৰীটো। কাৰণ আগতীয়াকৈ পৰীক্ষা অনুষ্ঠিত হ'ল, থেংক ইউ লজতে হওক বা আন আন প্ৰান্ততে হওক, এই পৰীক্ষা আগতীয়াকৈ অনুষ্ঠিত কৰি উত্তৰ বহীসমূহ মাত্ৰ সাল সলনি কৰাবলৈ চেষ্টা চলোৱা হৈছিল। এটা সময়ত ৰাকেশ পাল এণ্ড কোম্পানী আছিল, এতিয়া পি কে দত্ত এণ্ড কোম্পানীয়ে এই কেলেংকাৰী সংঘটিত কৰিছে। মুঠতে কিমান এটা ভয়ংকৰ নেক্সাছ আছে এই সকলো পৰীক্ষা নিয়ন্ত্ৰণ কৰে, সেয়া জল জল পট পটকৈ ওলাই পৰিছে। অভিযান যিমানে তীব্ৰতৰ হৈছে ওলাই আছে নতুন নতুন তথ্য, এই সন্দৰ্ভত খবৰ জনাই যাম। তাৰ পূৰ্বে পুনৰ সময় খন্তেক বিৰতি আহিছোঁ দিনটোৰ শিৰোনামৰ শেষ অংশলৈ। মহানগৰীত বাহৰ পাতিছে বহিৰাজ্যৰ এ টি এম হেকাৰে। হাৰিয়ানাৰ দুই এ টি এম হেকাৰ জালুকবাৰী আৰক্ষীৰ জালত পৰাৰ পিছত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ ঘটনা। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। মহানগৰীত বাহৰ পাতিছে বহিৰাজ্যৰ এ টি এম হেকাৰে। জালুকবাৰী আৰক্ষীৰ জালত পৰিল হাৰিয়ানাৰ পৰা অহা দুই এ টি এম হেকাৰ। গুৱাহাটী মহানগৰীত এ টি এমৰ ধন লুটপাট কৰি জালুকবাৰী আৰক্ষীৰ আলহী হৈছে হাৰিয়ানাৰ এই দুই এ টি এম হেকাৰ মহম্মদ আছিফ আৰু জুনেদ খান। এই দুই হেকাৰে বিভিন্ন কৌশলেৰে এ টি এম কাৰ্ড সংগ্ৰহ কৰি লুটপাট কৰিছিল গ্ৰাহকৰ ধন। গোপন সূত্ৰৰ পৰা লাভ কৰা তথ্য অনুসৰি জালুকবাৰী আৰক্ষীৰ এটা দলে এই দুই হেকাৰৰ সন্ধানত তালাচী চলাই এখন ভাড়াত লোৱা স্কুটিযোগে আহি থকা অৱস্থাত সহায় কৰে এই দুই এ টি এম হেকাৰক। এই প্ৰবঞ্চক দুটাই মহানগৰীৰ জি এছ ৰোডৰ অভিজাত লজত আশ্ৰয় লৈ আহিছিল। অভিজাত লজৰ কোঠাত অভিযান চলাই আৰক্ষীয়ে উদ্ধাৰ কৰিছে বিভিন্ন বেংকৰ 40খন এ টি এম কাৰ্ড, নগদ 32,000 ধন আৰু বহু আপত্তিজনক নথি পত্ৰ। তেওঁলোক এ টি এম ফ্ৰডত জড়িত আৰু তেওঁলোকৰ পৰা সোধা পোছা কৰি পোৱা ইনফৰ্মেশ্যনৰ ভিত্তিত আমি জি এছ ৰোডত থকা হোটেল গেটৱে গ্ৰেণ্ডেৰৰ পাছফালে অভিজাত লজ নামৰ এখন লজত তেওঁলোক আছিল। সেই ৰুমটোৰ পৰা আমি 40খন এ টি এম কাৰ্ড জব্দ কৰিবলৈ সক্ষম হওঁ। বিগত 3 বছৰ পূৰ্বে এই হেকাৰ দলটোৱে গুৱাহাটীত প্ৰৱেশ কৰি লুটিছিল এ টি এমৰ ধন। বৰঝাৰ বিমানবন্দৰত আজাৰা আৰক্ষীয়ে আটক কৰিছিল এই প্ৰবঞ্চক দলটোৰ সদস্য। আৰু অধিক তথ্য সন্ধানত হাৰিয়ানাৰ এই দুটা প্ৰবঞ্চকক জালুকবাৰী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।